নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, ৰেখা ব্লগ চেনেলটিৰ মই ৰেখাই মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই এটা সুন্দৰ ৰেচিপি বনাম আৰু ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এতিয়া দুপৰীয়া হ'ল, ৰাতিপুৱাৰ কামখিনি খোৱা বোৱাখিনি হৈ গ'ল আৰু ভাবিলোঁ আপোনালোকক ৰেচিপিটো দেখাওঁ। যিহেতু এতিয়া কঁঠালৰ ছিজন আৰু কঁঠালৰ ছিজনত কঁঠালৰ গুটিৰে আঞ্জা বনাই খাবলৈ বহুত ভাল লাগে, নহয় জানো? আৰু আজি আপোনালোকক এটা সুন্দৰ মই ৰেচিপি দেখাম, আপোনালোকে ঘৰত এনেকৈ ট্ৰাই কৰি খাব পাৰিব। বলকচোন আজি কেনেকৈনো বনাওঁ আপোনালোকক দেখাই আছোঁ। প্ৰথমতে আপোনালোকক দেখাইছোঁ কঁঠালৰ গুটিখিনি মইনো কেনেকৈ মানে ৰেডি কৰি লৈছোঁ। এইফালে দেখিছে নহয়, বগা বাকলিটো গুচাই তলত যে ৰঙা বাকলি থাকে সেইখিনিও গুচাই ল'ব লাগিব সুন্দৰভাৱে। আৰু এনেকৈ পানীত তিয়াই থ'লে সোনকালে মানে চাফা হয়। আৰু মোক সহায় কৰিছে মোৰ আজি মিষ্টাৰে। মিষ্টাৰ যদি ঘৰত থাকে মোক সহায় কৰি দিয়ে বাৰু। আৰু এইফালে মাছ আনি দিছে, মাছখিনি মই ধুই পখালি হালধি সানি থৈ দিছিলোঁ। এইফালে মই ভাতো বহাই দিলোঁ, কেৰাহীখনো গৰম হ'ব দিলোঁ। আৰু এতিয়া মই মাছখিনি ভাজি ল'ম। এয়া দেখিছে মই মাছ ভাজি বহাই দিলোঁ। আৰু মাছখিনি মই বেছি মানে ভাজি নলওঁ, মই আঞ্জা বনালে ইমান এটা মাছ ভাজ মানে বেছি কৰকৰীয়াকৈ নাভাজোঁ। আপোনালোকে বাৰু কেনেকৈ ভাজে জনাবচোন। মই মানে যদি আঞ্জা বনাওঁ মাছটো মানে বেছি কৰকৰীয়া ভাজিলে মানে মই ভাল নাপাওঁ, আৰু আঞ্জাত অকণমান মাছটো ঢিলাকৈ ৰাখিলে ভাল লাগে খাই। আৰু এইফালে মোৰ মাছ ভাজি হৈ গ'ল আৰু মই এতিয়া কঁঠালৰ গুটিখিনি এনেকৈ চিটি মাৰি ল'ম কুকাৰতে। যদি কুকাৰত আপোনালোকে দিব নোখোজে তেনেহ'লে কেৰাহীটো হৈ যাই ল'ব পাৰে। মই দুটা চিটি মাৰি ল'ম আৰু কুকাৰত মই দিম কাৰণে এনেকৈ ৰেডি কৰি লৈছোঁ। আৰু এতিয়া মই কুকাৰটো বহাই দিলোঁ। এয়া দেখিছে কুকাৰত মানে দুটা চিটি মাৰা হ'লে মই মানে কঁঠালৰ গুটিখিনি ধুনীয়াকৈ অলপমান ভাঙি দিম। এইফালে মোৰ কঁঠালৰ গুটি সিজোৱা হৈ গ'ল আৰু দেখিছে নহয় আপোনালোকে বেছি মানে সিজোৱা নাই, একদম ভাঙি যোৱাকৈ দুই তিনিটামান চিটি মাৰিছিলোঁ। আৰু কেইটামান মই এনেকৈ ভাঙি দিম আৰু কেইটামান মানে গোটাই ৰাখিম মই। আপোনালোকে যদি গোটেইখিনি ভাঙিও বনাব খোজে বনাব পাৰে। আৰু এইফালে মোৰ কেৰাহীখন গৰম হৈ গ'ল আৰু কঁঠালৰ গুটিখিনি মই ৰেডি কৰি লৈ লৈছোঁ। এইফালে দেখিছে ভাঙি দিছোঁ এনেকৈ। আৰু এইফালে তেল মোৰ গৰম হৈ গ'ল। ইয়াতে মই পিঁয়াজ কাটি ৰখা পিঁয়াজখিনি মই দি দিছোঁ প্ৰথমতে। আৰু এইখিনি মই অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। আৰু আদা নহৰু মানে মই থেতেলি কিনে দি দিছোঁ আৰু জলকীয়াও এনেকৈ কাটি দিছোঁ। আৰু এইখিনি মই অকণমান এনেকৈ ৰঙচুৱাকৈ ভাজি ল'ম। আৰু এই ৰেচিপিটো বনাবলৈ বেলেগ একো মানে মা মছলা নিদিলেও হয়। মই অকণমান জিৰা গুড়ি আৰু আদা নহৰু এনেকৈয়ে মই বনাওঁ। বেছি এনেকৈ মছলা পাতি মই দি কেনে ভাল নাপাওঁ খাই। আৰু এয়া দেখিছে মই নিমখ হালধি দি মই কঁঠালৰ গুটিখিনি এনেকৈ অকণমান ভাজি লৈছোঁ। আৰু ভজা হোৱাৰ পিছত মই ইয়াতে মানে পানী দিলোঁ, অকণমান পানী দি অকণমান এনেকৈ ঘুটি দিছোঁ। আৰু আপোনালোকৰ জোখমতে পানীখিনি লৈ ল'ব। এইফালে মই আমাৰ মানুহ বেছি নাই সেইকাৰণে মই অকণমান কমকৈ পানী দিছোঁ। আৰু এইখিনি মই এনেকৈ পানী দি সুন্দৰভাৱে উতলিব দিম। ইয়াতে এখন ঢাকন মাৰি দিম। আৰু এতিয়া মই এয়া দেখিছে ঢাকনিখন গুচাই দিলোঁ আৰু এনেকৈ দেখিছে ই সুন্দৰভাৱে উতলিছে। ইয়াতে মই এতিয়া মাছখিনি এৰি দিম আৰু ইয়াতে মাছখিনি দি কেনেও মই ঢাকনিটো ঢাকি দি থ'ম। আৰু এইফালে মই ভাজি ৰখা মাছখিনি আপোনালোকক দেখাইছোঁ। এইফালে মাছৰ কণী মই বৰা বনাইছোঁ আৰু এইফালে মাছৰ মূৰ মই তিতা দি বনাম। এখেতে বোলে আজি তিতা দি খাব। আৰু এইফালে দেখিছে একদম উতলিছে সুন্দৰভাৱে। ইয়াতে মই এতিয়া ভাজি ৰখা মাছখিনি দি দিছোঁ আৰু এনেকৈ মাছখিনি দি লাহে লাহে অকণমান লাৰি দিছোঁ। লাৰি দি মই ঢাকনেৰে ঢাকি থ'ম অলপ টাইমৰ কাৰণে। আৰু এইফালে মই ঢাকনিখন গুচাই কিনে অকণমান মানধনীয়া দি দিলোঁ। মানধনীয়াটো অপশ্যনেলো হয় বাৰু, আপোনালোকে নিদিলেও নিদিব পাৰে, কিন্তু মই খাই ভাল পাওঁ যিহেতু অকণমান মানধনীয়া দি দিছোঁ, মানে চেণ্টটো ভাল লাগে। আৰু এয়া মাছৰ আঞ্জা ফাইনেলি মোৰ হৈ গ'ল। আপোনালোকৰ এনেকৈ বনাই খাইছেনে? যদি খোৱা নাই এনেকৈ বনাই খাবচোন, বহুত টেষ্টি হয়। এতিয়া কঁঠালৰ ছিজন যিহেতু। আৰু এইফালে মোৰ দুপৰীয়া থালিখন মানে ৰেডি হ'ল। এইফালে দেখিছে সকলোৰে এনেকৈ মই সজালোঁ মানে। এতিয়া আমি ভাত খাব ল'লোঁ আৰু এইফালে আমাৰ এখেতক ভাত খাব দিছোঁ। সেয়া দেখিছে মানে সুধি ল'ম কেনেকুৱা হৈছে, আপোনালোকে শুনিব কি কয়। এতিয়া দেখাই আছে এইফালে কেনে লাগছে কোৱা ভালকে, ভাল হৈছে। আৰু এতিয়া মই খাওঁ আৰু গোটেইখিনি বনাই ললোঁ। আপোনালোকে দেখিলে এনেকে কঁঠালৰ গুটি মানে মাছেদি বনাই কেনে আপোনালোকে যদি খোৱা নাই খাবচোন, বহুত বেছি ভাল মানে টেষ্টি হয়। এতিয়া মই খাই লওঁ।
আৰু আপোনালোকে যদি এনেকৈ বনাই খোৱা নাই এবাৰ ট্ৰাই কৰি চাবচোন, বহুত বেছি টেষ্টি পাব। কঁঠালৰ গুটি মানে বহুত ধৰণৰ খাব পাৰি, এনেকৈ বনাই খাবচোন এবাৰ। আৰু আজি ভিডিঅ'টো এইখিনি আছিল, ভিডিঅ'টোকে চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব। আজিলৈ আহিছোঁ, বাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম।